নমস্কাৰ বিয়লি খবৰৰ মাজত আপোনালোকক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আহিছে ডিব্ৰুগড়মুখী যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত চাৰিটা ডবা লাইনচ্যুত হৈ চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে কেইবাজনো যাত্ৰী আহত হোৱাৰ খবৰ আহিছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাইছোঁ ডিব্ৰুগড় অভিমুখী যাত্ৰীবাহী ৰেল দুৰ্ঘটনাত পতিত হৈছে চাৰিটা ডবা লাইনচ্যুত হয় চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ কেইবাজনো যাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে ধাৰাবাহিক ৰেল দুৰ্ঘটনাৰ খবৰ সিদিনাখন ডিব্ৰুগড়ত এটা বিশেষ দুৰ্ঘটনা সংঘটিত হৈছিল সেইটো সকলোৰে মনত আছে ডিব্ৰুগড়ৰ এই দুৰ্ঘটনাৰ পাছত আন এক ৰেল দুৰ্ঘটনাৰ খবৰ ডিব্ৰুগড়মুখী যাত্ৰীবাহী ৰেল দুৰ্ঘটনাত পতিত হৈছে কিছু দৃশ্য আহিছে আমাৰ হাতত টিভিৰ পৰ্দাত আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ চাৰিটাকৈ ডবা লাইনচ্যুত হৈছে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ চাৰিটা ডবা লাইনচ্যুত হোৱাৰ খবৰ কেইবাজনো যাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে এই মুহূৰ্তত উত্তৰ প্ৰদেশৰ এই গোণ্ডা স্থানৰ পৰা এই দৃশ্য আমি দেখুৱাইছোঁ উত্তৰ প্ৰদেশৰ গোণ্ডাত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ডিব্ৰুগড় অভিমুখী এই ৰেলখন দুৰ্ঘটনাত পতিত হৈছে চাৰিটাকৈ ডবা লাইনচ্যুত হৈছে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ উত্তৰ প্ৰদেশৰ গোণ্ডাত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আমি জনাইছোঁ অধিক তথ্যৰ বাবে আমি সাংবাদিকৰ সৈতেও যোগাযোগ স্থাপন কৰিম আমাৰ সতীৰ্থসকলে আপোনালোকক অধিক তথ্য জনাব আমাৰ সাংবাদিক আকাশ শৰ্মাও আছে তেওঁৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ লাইনচ্যুত হৈছে চাৰিটা ডবা লাইনচ্যুত হৈছে স্বাভাৱিকতে আশংকা কৰা হৈছে যে কেইবাজনো যাত্ৰী আহত হ'ব পাৰে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ লাইনচ্যুত হোৱাৰ খবৰ উত্তৰ প্ৰদেশৰ গোণ্ডাত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে লাইনচ্যুত হৈছে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ চাৰিটাকৈ ডবা ইয়াৰ দৃশ্য আপোনালোকে দেখিছে ডবাকেইটা ৰেল লাইনৰ পৰা বাগৰি পৰিছে আৰু এই ডবাকেইটা বাগৰি পৰাৰ ফলত বহু যাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ আশংকা কৰা হৈছে ভিৰ হৈছে তাত হোৱা ধোৱা লাগিছে এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছোঁ এয়া স্থানীয় লোকসকলো তাত আহিছে তেওঁলোকেও এই উদ্ধাৰ অভিযানত সহায় কৰি আছে কিন্তু ৰেলৱে কৰ্তৃপক্ষৰ কোন আহিছে কোন অহা নাই বিতংভাৱে জানিব পৰা হোৱা নাই বৰ্তমান অভিযান চলি আছে বুলি খবৰ আহিছে ৰেলৱে একাংশ বিষয়া তাত উপস্থিত হোৱা বুলি খবৰ আহিছে লগতে স্থানীয় একাংশ লোকে উদ্ধাৰ অভিযান চলাই আছে বুলি খবৰ আহিছে এই দৃশ্যবোৰৰ পৰা আমি অনুমান কৰিব পাৰোঁ কেনে এক ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ গোণ্ডাত এই ৰেল দুৰ্ঘটনা উত্তৰ প্ৰদেশৰ গোণ্ডাত এই ৰেলৰ চাৰিটা ডবা লাইনচ্যুত হোৱাৰ ঘটনা ডিব্ৰুগড় অভিমুখী এই ৰেলৰ ডবা লাইনচ্যুত হৈছে ডিব্ৰুগড়মুখী যাত্ৰীবাহী ৰেল আৰু সেই ৰেলখনৰ ডবা লাইনচ্যুত হোৱাৰ ফলত কেইবাজনো যাত্ৰী আহত হোৱাৰ খবৰ ঝাঁচী ৰেল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ কেইবাজনো যাত্ৰী হয়তো আহত হ'ব পাৰে সন্দেহ কৰা হৈছে কিন্তু প্ৰথম দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এই মুহূৰ্তত যিবোৰ দৃশ্য আহি আছে সেই দৃশ্যবোৰ আপোনালোকক দেখুৱাই আছোঁ আৰু ধাৰাবাহিকভাৱে ৰেল দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু এই মুহূৰ্তৰ আৰু এটা নতুন তথ্য চাৰিটা নহয় বাৰটা ডবা লাইনচ্যুত হৈছে এই মুহূৰ্তৰ শেহতীয়া তথ্য আমি জনাইছোঁ লাইনচ্যুত হৈছে ডিব্ৰুগড় এক্সপ্ৰেছৰ বাৰটা ডবা প্ৰথমে চাৰিটা ডবা বুলি খবৰ আহিছিল কিন্তু এই মুহূৰ্তৰ নতুন খবৰ শেহতীয়া খবৰ বাৰটা ডবা লাইনচ্যুত হৈছে সবাতোকৈ ডাঙৰ খবৰ আমি জনাইছোঁ ডিব্ৰুগড় অভিমুখী ৰেলৰ বাৰটা ডবা লাইনচ্যুত হৈছে নিহত হৈছে ৰেলখনৰ দুজন যাত্ৰী এই মুহূৰ্তৰ আন এক নতুন তথ্য ৰেলখনৰ দুজন যাত্ৰী নিহত হোৱাৰ খবৰ অতি দুৰ্ভাগ্যজনক এটা খবৰ ৰেলখনৰ দুজন যাত্ৰী নিহত হৈছে আনফালে আহত হৈছে কেইবাজনো কিন্তু হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা কৰা হৈছে কাৰণ চাৰিটা ডবা নহয় বাৰটা ডবা আৰু বাৰটা ডবাত বহু যাত্ৰী আছিল যাত্ৰীয়ে ভৰি আছিল এই ৰেলখন আৰু সেয়েহে হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে কিন্তু এই মুহূৰ্তৰ শেহতীয়া খবৰ আমি জনাইছোঁ দুজনকৈ লোকৰ মৃত্যু হৈছে দুজন লোকৰ মৃত্যু হৈছে আহত হৈছে কেইবাজনো কিন্তু হতাহতৰ সংখ্যা বৃদ্ধি পাব পাৰে গোণ্ডা আৰু মানকপুৰৰ মাজত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়মুখী আছিল এই ৰেলখন প্ৰথমে চাৰিটা ডবা লাইনচ্যুত হয় তাৰপাছত আন কেইটা ডবাও লাইনচ্যুত হয় দুজন ৰেল যাত্ৰী নিহত হৈছে আমাৰ সাংবাদিক আছে ফোন লাইনত অধিক তথ্য জনাবলৈ जनपदों से भी संपर्क साधा जा रहा है और लगातार ये देखा जा रहा है कि मेडिकल वैन पहुंचे वहां पर रेस्क्यू पहुंचे और लोगों को मदद मिल रही है। देवमणि जिस तरीके से देखा जाए तो एसी कोच में क्योंकि अमूमन दोपहर का वक्त होता है 3 बजे का वक्त तो जाहिर तौर पर लोग जो है वो आराम की मुद्रा में होते हैं रेस्ट कर रहे होते हैं क्योंकि खाना पीना खा करके उसके बाद लोग जो है लंबे सफर पे होते हैं तो रेस्ट की मुद्रा में होते हैं ऐसे में ये हो सकता है कि बहुत से लोग वहां पर आराम कर रहे हों सो भी रहे हों उस वक्त जिस वक्त ये हादसा हुआ हो
देखिए निश्चित तौर पे क्योंकि ये दोपहर का समय है, ऐसे में लोग एसी कोच में खास तौर से लोग खाना खा के या नाश्ता वगैरह करके और आराम कर रहे होते हैं, क्योंकि ये माना जाता है कि जब अगर जो लोग चैतन्य अवस्था में होते हैं अगर एक्सीडेंट होता है तो उनके बचाव के चांसेस थोड़े से ज्यादा होते हैं, लेकिन जब एक्सीडेंट हुआ है और उस समय लोग सो रहे होंगे आराम कर रहे होंगे, ऐसे में उनको ये घटना की जानकारी नहीं हुई होगी कि किस तरह से हादसा हुआ है और क्या हुआ है और किस तरह से ये लोग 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 बचे और किस तरह से लोग बाहर जाएं, ऐसे में कहीं ना कहीं स्थितियां जरूर परेशान करने वाली हैं। फिलहाल जैसा कि आप बता रहे हैं 22 किलोमीटर जिला मुख्यालय से इसकी दूरी है, तो क्या आधा एक घंटा लगेगा अभी तमाम फोर्सेस को, तमाम राहत टीमों को पहुंचने में? देखिए जो स्थानीय जो मनकापुर और आसपास के इलाकों की जो मेडिकल वैन है वो यहाँ पर पहुंच गई है, लेकिन कहीं ना कहीं जो दूर से मंगाई गई है या जनपद मुख्यालय से या आसपास के इलाकों से जो 102 या एम्बुलेंस के वैन या जो मेडिकल का जो जो प्राइमरी ट्रीटमेंट है उनको पहुंचने में कहीं ना कहीं देर लग सकती है। कुछ हमारे पास आ रहे हैं, सुनवाते हैं आपको। एक ट्रेन एक्सीडेंट हो गया जिसमें, घबराइएगा नहीं, मैं सही सलामत हूँ। आप এজন যাত্রীর হেয়া ভাষ্য আছিল, এজন যাত্রী নিজের মোবাইলত এইখানে দৃশ্য বন্দী করে প্রেরণ করেছিল আর বর্তমান সুরক্ষিত আছে, কিন্তু দুজনের মৃত্যু হয়েছে, সবাতোকৈ দুর্ভাগ্যজনক খবর, বহুজন আঘাতপ্রাপ্ত হয়েছে, দুজনের মৃত্যু হয়েছে। এই রেল দুর্ঘটনাত এতিয়াও গোটেই ফোর্স আহি পোৱা নাই উদ্ধারৰ বাবে, এতিয়াও যেহেতু মুখ্যালয়ৰ পৰা 20 কিলোমিটাৰ দূৰত অৱস্থিত এই স্থানটুকুৰা য'ত ৰেল দুৰ্ঘটনা সংঘটিত হৈছে, সেয়েহে তাৰ পৰা আহিবলৈ অলপ সময় লাগিব আৰু ইতিমধ্যে ৰাওনা হোৱা বুলি খবৰ আহিছে উদ্ধাৰকাৰী দল, কিন্তু উদ্ধাৰকাৰী দল এতিয়ালৈকে তাত উপস্থিত হোৱা নাই বুলি আমাৰ সাংবাদিকে জানিবলৈ দিছে। অতি দুৰ্ভাগ্যজনক ৰেল দুৰ্ঘটনা, সিদিনাখন ডিব্ৰুগড়ত কামৰূপ এক্সপ্ৰেছৰ কপলিং ছিঙিছিল, তেতিয়াও হাহাকাৰ লাগিছিল, সৌভাগ্যৰ বিষয় আছিল তেতিয়া যে কোনো হতাহত হোৱা নাছিল, কিন্তু ইয়াৰ পূৰ্বেও কেইমাহমান আগতে ৰেল দুৰ্ঘটনা সংঘটিত হৈছিল, ধাৰাবাহিকভাৱে সংঘটিত হৈ আছে, আজি 2-3 বছৰ ধৰি ধাৰাবাহিকভাৱে ৰেল দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু সি যথেষ্ট আশংকাজনক। আৰু তাৰ মাজতে আন এক ৰেল দুৰ্ঘটনাৰ খবৰ, এই মুহূৰ্তৰ উত্তৰ প্ৰদেশৰ এই গণ্ডাত ৰেল দুৰ্ঘটনা সংঘটিত হৈছে, ডিব্ৰুগড়মুখী যাত্ৰীবাহী ৰেল দুৰ্ঘটনাত পতিত হৈছে, লাইনচ্যুত হৈছে ডিব্ৰুগড় এক্সপ্ৰেছৰ 12টা ডবা, দুজনকৈ যাত্ৰী এই মুহূৰ্তত নিহত হোৱাৰ খবৰ, কিন্তু হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা কৰা হৈছে। গোন্দা আৰু মানকপুৰৰ মাজত এই ৰেল দুৰ্ঘটনা সংঘটিত হয়, চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়মুখী আছিল এই ৰেলখন আৰু অসমৰো বহু যাত্ৰী থকাৰ সন্দেহ কৰা হৈছে। স্বাভাৱিকতে ডিব্ৰুগড় অভিমুখী ৰেল যিহেতু তাত অসমৰ যাত্ৰী থাকিবই, কিন্তু অসমৰ কোন কোন যাত্ৰী আছে সেয়াও আমি জানিবলৈ চেষ্টা কৰি আছোঁ। আমি উত্তৰ পূব ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়াৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম, লগতে ৰেলৱেৰ যিসকল বিষয়া আছে তেওঁলোকৰ সৈতেও ফোনযোগে কথা পাতিম, আমাৰ সাংবাদিকসকলৰ সৈতেও যোগাযোগ স্থাপন কৰিম। আৰু স্বাভাৱিকতে ডিব্ৰুগড় অভিমুখী যিহেতু এখন ৰেল, অসমৰ বহু যাত্ৰী থকাৰ পোনপটীয়াকৈ সন্দেহ কৰিব পাৰি, কিন্তু এই মুহূৰ্তত সেই যাত্ৰীসকলৰ তালিকা আমাৰ হাতত অহা নাই, সেয়েহে নাম আমি ক'ব নোৱাৰিম বা বিতং তথ্য আমি জনাব নোৱাৰিম, কিন্তু আমাৰ সাংবাদিকে অহৰহ চেষ্টা কৰি আছে বিতং তথ্যবোৰ আহৰণ কৰিবলৈ। ঝাঁচী ৰেল ষ্টেচনৰ সমীপতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে, সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে এটা এচি ডবা। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে শোক প্ৰকাশ কৰিছে এই ৰেল দুৰ্ঘটনাত। ডিব্ৰুগড়মুখী যাত্ৰীবাহী ৰেল দুৰ্ঘটনাৰ খবৰ, আৰু এই যি সময়ত ৰেল দুৰ্ঘটনাটো সংঘটিত হ'ল, সময় নিৰ্ধাৰণ কৰা হৈছে প্ৰায় 3 বজাত এই ৰেল দুৰ্ঘটনাটো সংঘটিত হৈছে, আৰু সেই সময়ত সাধাৰণতে যাত্ৰীসকল অলপ খাদ্য গ্ৰহণ কৰি বিশ্ৰাম মুদত থাকে আৰু বিশ্ৰাম লৈ থকা অৱস্থা থাকে, সেই সময়তে যিহেতু এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে, সেয়েহে হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা কৰিব পাৰি, কাৰণ কোনো লোক সাজু নাছিল বা তেনেধৰণে সক্ৰিয় অৱস্থাত নাছিল, যাৰ বাবেই হয়তো হতাহতৰ সংখ্যা বৃদ্ধি পাব পাৰে তেনেধৰণৰ এটা সন্দেহ কৰা হৈছে, কাৰণ বিশ্ৰাম মুদ্ৰা থাকে সেই সময়খিনিত সকলো যাত্ৰী দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰাৰ পাছত, আৰু সেয়েহে সকলোৱে হয়তো স্বস্তিৰ নিশ্বাস এৰি আছিল, কিন্তু হঠাৎ এই ৰেল দুৰ্ঘটনা সংঘটিত হ'ল, 12টাকৈ ডবা লাইনচ্যুত হৈছে, দুজনৰ মৃত্যু হৈছে, হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। অসম অভিমুখী যিহেতু ৰেলখন আছিল, সেয়েহে অসমৰো বহুত যাত্ৰী থকাৰ সন্দেহ কৰা হৈছে, কিন্তু বিতং তথ্য কিছু সময়ৰ পাছতে আমি সবিশেষ ৰূপত সম্প্ৰচাৰ কৰিব পাৰিম। এই সন্দৰ্ভত অহৰহ আমি তথ্যবোৰ জনাই থাকিম, কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ।